Hello friends, welcome to Competitive Minds ASSAM. Friends, আজিৰ ভিডিঅ'টোত আমি ডিসকাস কৰিম ইৰিগেশ্যনৰ যেটো পৰীক্ষাৰ ফৰ্ম ফিলআপ আপোনালোকে বহুতেই কৰিছিলে এপ্লাই কিন্তু তাৰ পৰীক্ষানো কেতিয়া হ'ব একো নটিফিকেশন নাই কোনো খবৰ নাই যেটো নেকি মোৰ প্ৰত্যেকটো ভিডিঅ'ত আপোনালোকে কমেন্ট কৰিবা মোক পাৰ্সোনালি মেইল কৰিও খুদি আছিল যে এই পৰীক্ষাটোৰ সম্বন্ধে কিবা আমাক তথ্য জনাওক গতিকে আমিও চেষ্টা কৰি আছিলো যেটো আমাৰ লক্ষ্য হেতু আপোনালোকক যিমান পাৰো সহায় কৰা গতিকে আমাৰ টিমে অহৰহ চেষ্টা কৰি আছিল যে কেনেকৈ কিবা ইনফৰমেশন উলিয়াব পাৰি আৰটিআই কৰিছিলো আমি কল কৰিছিলো কন্টাক্ট কৰিবলৈ গতিকে সেই বিষয়ে আমি কিমানখিনি তথ্য পাইছো হসা আৰু যিখিনি অথেন্টিক ইনফৰমেশন হেখিনি আমি লৈ আহিছো আজিৰ ভিডিঅ'টোত তাৰ আগতে মই এটা কথা আপোনালোকক কৈ লব বিচাৰো এইটো চাওক এইটো এটা স্ক্ৰিনশ্বট হয় আমাৰ আগৰ ভিডিঅ'টোৰ আমি এসপ্তাহ আগতে এই ভিডিঅ'টো বনাইছিলো তাত আমি কৈছিলো যে অসম পুলিচৰ এসআই পৰীক্ষাটো যে অনুষ্ঠিত হ'বলৈ বাকি আছে সেই পৰীক্ষাটো 22 নৱেম্বৰতে অনুষ্ঠিত হ'ব আমি সিওৰ কৰি কৈছিলো তাৰ লগত আমি প্ৰমাণ হিচাপে এটা কল ৰেকৰ্ডিং আপোনালোকলৈ আগবঢ়াইছিলো আৰু লগতে বহুতখিনি তথ্য দাঙি ধৰিছিলো তাতে বহুতে আপত্তি কৰিছিল কৈছিল যে এটো অসম্ভৱ কাৰণ এতিয়ালৈকে এডমিটেই দিয়া নাই কিন্তু আপোনালোকে নিশ্চয় গম পাইছে যে যোৱাকালি এটা অফিচিয়েল নোটিফিকেশন ৰিলিজ কৰিছে SLPRB ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেন্ট বোৰ্ডে তাত কৈ দিছে যে 22 তাৰিখে হসাকৈ অনুষ্ঠিত হ'ব আৰু 16 তাৰিখৰ পৰা এডমিট এভেইলেবল হ'ব গতিকে फ्रेंड्स আমি এটোই ক'ব বিচাৰিছো যে আমি আপোনালোকলৈ হসা আৰু অথেন্টিক ইনফৰমেশন হে প্ৰভাইড কৰো আৰু এইখন হৈছে পুলিচৰ সেই নোটিছখন অফিচিয়েল যেটো নোটিফিকেশন যেটো নেকি কালি ৰিলিজ কৰিছে গতিকে এইটোৰ পিছত আমাৰ দায়িত্ব হ'ল ইৰিগেশ্যনৰ যিখিনি তথ্য আপোনালোকক প্ৰভাইড কৰা এতিয়া চাওক আমি এতিয়ালৈকে কি কৰিছো হেখিনি দেখাও এয়া চাওক আমি আৰটিআই ফাইল কৰিছো ইয়াত ডিটেইলছ লিখা হৈছে টু দা পাব্লিক ইনফৰমেশন অফিচাৰ ইৰিগেশ্যন ডিপাৰ্টমেন্ট আসাম চানমাৰী যেটো হেড অফিচ আছে তেওঁলোকলৈ অলৰেডি প্ৰেৰণ কৰা হৈছে এখন আৰু এটো অনলাইন হয় গতিকে লগতেই হৈ গৈছে গোটেইখিনি কাম আৰু ভাল কথাটো হ'ল যে ইয়াৰ এপ্ৰুভেল হৈ গৈছে অলৰেডি এতিয়া চাওক ইয়াতে যিকিটা পইণ্ট আমি 1 আৰু 2 দি পেলাই মেনশন কৰি দিছো যে এইখিনি ইনফৰমেশন আমাক লাগে ইৰিগেশ্যন ডিপাৰ্টমেন্টৰ জুনিয়ৰ এসিস্টেন্টৰ এক্সামিনেশনৰ কথা চাওক 1 নম্বৰ পইণ্টত লিখি দিছো আমি গতিকে ইয়াৰ মই দেখুৱাই আছো ইয়াৰ পিছৰ স্লাইডত এটো চাওক ইয়াত ডিটেইলছখিনি লিখা আছে আৰটিআই 2005 আন্ডাৰ যিখিনি লিখা থাকে ফৰ্মখনত আৰু আপোনালোকৰ কাৰণে আমি এইখিনি দুদিন আগতে ফাইল কৰিছো গতিকে চাওক फ्रेंड्स আমি মিছা ইনফৰমেশন প্ৰভাইড নকৰো কিহৰ কাৰণে এয়া চাওক ইয়াতে আৰটিআই এটা কৰিবলৈ হলে কিছুমান ফিজ থাকে এটো তলত লিখা আছে চাওক এনক্লোজাৰ আৰটিআই ফিজ গতিকে এইবোৰ আমি খৰচ কৰিছো যাতে হসা ইনফৰমেশন আপোনালোকক প্ৰভাইড কৰিব পাৰো এতিয়া চাওক আৰটিআই ৰেজিষ্ট্ৰেচন নাম্বাৰ আমি লাভ কৰিছো মোবাইলত এসএমএস আহিছে আমালৈ তাতে লিখা আছে গোটেইখিনি ডিটেইলছ আৰু এটা চাওক লাষ্টৰ যেটো মেসেজ তাত কৈ দিছে তেওঁলোকে যে our expert will contact you soon গতিকে সেই কন্টাক্টলৈ আমি বৰ্তমান ৰৈ আছো আশা কৰিছো নেক্সট 2-3 দিনৰ ভিতৰতে আমি কিবা এটা ৰিজাল্ট পাম আৰু সেই ৰিজাল্টটো আমি আপোনালোকলৈ লগতে লৈ আহিম গতিকে আশা কৰো এটা পজিটিভ ৰিজাল্ট পাম আপোনালোকেও মনত হেইটো ভাবি পঢ়ি থাকক পঢ়াটো কম নকৰিব প্ৰিপাৰেচনটো অন ৰাখক চাকৰি লম বুলিয়ে পঢ়ক এইবাৰ চাকৰি লবই লাগিব গতিকে फ्रेंड्स ভিডিঅ'টো ইমানতেই সামৰিছো ভালে থাকক পঢ়ি থাকক কম্পিটিটিভ মাইণ্ডছ অসম সাইনিং অফ